শেহতীয়া বানত 28খন জিলা প্লাবিত। শেহতীয়া বানত 18 লক্ষাধিক ক্ষতিগ্রস্ত। শেহতীয়া বানত ব্যাহত পথ রেল যাতায়াত। কি হোৱা নাই শেহতীয়া বানত? এইবাৰৰ বানত পৰিণত হৈছে অসমৰ ইতিহাসৰ অন্যতম প্ৰলয়ংকাৰী বান ৰূপে। 1984, 2004, 2012তকৈও এইবাৰৰ বান সংহাৰী। পূৰ্বে বুৰ নোযোৱা অঞ্চলো এইবাৰ বুৰিছে বানত। ভূটানে এৰিছে কুৰিচু বান্ধৰ পানী, ফলত বৰপেটা, বাক্সা, বজালী আৰু নলবাৰীৰ পশ্চিম অঞ্চলত অধিক অৱনতি ঘটাৰ দিশে বান পৰিস্থিতি। কুৰিচুৰ পানী এৰি দিছপুৰলৈ জৰুৰী বাৰ্তা ভূটানৰ। কিন্তু প্ৰশাসনে ব্যৱস্থা লোৱাৰ পূৰ্বেই কোবাল গতিৰে কুৰিচুৰ পানী বাগৰিব বেকি, মানা, কালদিয়া, পহুমৰাৰ বুকুৰে। মঙলদৈৰ পৰা কোকৰাঝাৰলৈকে আৰু আমি যদি ইফালে চাওঁ নগাঁও ডিষ্ট্ৰিক্টত, এইখিনি অঞ্চলত খুবেই পানী হৈছে, ভয়াৱহতা খুবেই বেছি। যোৱা নিশা কিন্তু বৰপেটাত হঠাৎ যোৱা নিশা পানীটো আহিছে, বিশেষকৈ বেকি নদীৰ পানী আহি সকলো অঞ্চল বুৰাই পেলাইছে। খুলি দিয়া হৈছে কপিলী বান্ধৰ প্ৰায়বোৰ গেট আৰু দুৰ্ভোগ ভুগিছে হোজাই কামপুৰবাসীয়ে। পানীয়ে চুইছে মুধচ, এবুকু পানীৰে পশুধন লৈ ৰেল আলিলৈ যাত্ৰা বাৰাকান্তৰ। সোৱণশিৰি বান্ধৰ ওপৰলৈও বাগৰিছে পানী, মুঠৰ ওপৰত বান্ধৰ পানীয়ে নামনি আৰু মধ্য অসমৰ প্লাবিত কৰাৰ পাছত উজনিতো বাঢ়িছে আতংক। ওদালগুৰি, দৰং, শোণিতপুৰৰ পৰিস্থিতিও জটিল। মঙলদৈ চহৰ সম্পূৰ্ণৰূপে পানীৰ তলত, চিপাঝাৰ, দীপিলা, দুনিয়া দিও পানীৰ তলত। ভৰ বাৰিষা, বোল্ডাৰ পেলাই খহনীয়া ৰোধৰ বৃথা চেষ্টা। খাদ্য সংকটত মানুহ, খাদ্য সংকটত পশুধন। বালিপাৰাত বানত পুৰিল সমবায়ৰ শ শ বস্তা চাউল। জৰাখৰ নৈ যে বালিপৰাবাসীৰ বাবে হৈ পৰিল অভিশাপ সদৃশ। ঢেকীয়াজুলিতো খহিছে পথ, জলসমাধি, পকী ঘৰ। নলবাৰী, ধমধমাৰ ৰঙীয়া হাজোতো বানৰ সংহাৰ। পাগলাদিয়া, বুঢ়াদিয়া, নোনাৰ বানে বুৰাইছে নলবাৰীৰ ন ন অঞ্চল। পাগলদিয়া নৈৰ মাথৰিত বৰ্তমান উপস্থিত আছো। আইচ বৰ্তমান সংকৃত হৈ পৰিছে কেহুৰত। গৰাখনীয় অৱস্থা অতিক্ৰমে বেয়া হৈ যায় আছে, সেইকাৰণে গোটেইবিলাক ৰাইজে লগ লাগি গছ চছ কাটি কিবা কাৰণে এনেকৈ দি পেলাই পাৰ্বত ডিপাৰ্টমেণ্টৰ মানুহবিলাক আহিছে, ডিপাৰ্টমেণ্টৰ মানুহবিলাক সহযোগ কৰিছে। ধমধমাৰ ছটাইবাৰীত এবুকু পানীত আবদ্ধ 40টাকৈ পৰিয়াল। ধনধমা অঞ্চলৰ ছটাইবাৰী গাঁৱৰ খৰগুচি চুবুৰীৰ দৃশ্য। খৰগুচি চুবুৰীত প্ৰায় এবুকু পানী, এবুকু এগল পানীত মানুহে জীৱন নিৰ্বাহ কৰি আছে। এই দৃশ্য হাজোৰ। যিমানেই বানে বুৰাইছে ন ন অঞ্চল, সিমানেই বানাক্ৰান্তৰ দুখ দুৰ্দশা হৈ পৰিছে বৰণাৰ্থীত। ৰঙীয়া, তামোলপুৰ, ভূটান পথ বন্ধ। ইমানেই নহয়, ৰঙীয়াত 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথো চুইছে বানে। তামোলপুৰৰ বৰপেটা, বজালী, মুছলপুৰৰ বিস্তীৰ্ণ অঞ্চলবোৰ প্লাবিত। পবিত্ৰ বৰপেটা সত্ৰ বিমৰ্ষিত ভকতবৃন্দ। বৰপেটা চহৰো বুৰিছে, বজালীৰ সমগ্ৰ জিলাখনেই পানীৰ তলত। মোকালমুৱাত চকুৰ সন্মুখতেই নিশ্চিহ্ন হ'ল এখন বিদ্যালয়। বঙাইগাঁও, চিৰাং, ধুবুৰী, কোকৰাঝাৰতো বানৰ বিভীষিকা। ধুবুৰী, গোৱালপাৰা, দক্ষিণ শালমৰা, মানকাছাৰো পানীৰ তলত। বানৰ এনে সংহাৰী ৰূপ দেখি জনতা আতংকিত। চিৰাঙত কোবাল সোঁতৰ মাজতো দলং বন্ধাত ব্যস্ত ৰাইজ। সকলোতে একেই ছবি, দুৰ্দশা, দুৰ্ভোগৰ। কাছাৰ, কৰিমগঞ্জ, হাইলাকান্দিত বান ভূমিস্খলনৰ আতংক। পথ ৰেল যোগাযোগেৰে ব্যাহত হোৱা বৰাক উপত্যকাত প্ৰতি মুহূৰ্ততে মৃত্যুৰ সংশয়। প্ৰতি ঘণ্টাত 11 চেণ্টিমিটাৰকৈ বাঢ়িছে বৰাকৰ পানী। ঢকুৱাখানা, চাপুৱাতো বানে সৰিছে টোপনি। উফন্দি উঠা ব্ৰহ্মপুত্ৰ আৰু উপনৈৰ পানীৰ আতংক। হোজাই বানাক্ৰান্তৰে ভৰা নাও দুৰ্ঘটনাগ্ৰস্ত। উদ্ধাৰ 24 জনক, সন্ধানহীন 4জন। বান আৰু ভূমিস্খলনত শনিবাৰৰ দিনটোত মৃত্যু হৈছে কেইবাজনৰো। কৰিমগঞ্জ, হাইলাকান্দিত ভূমিস্খলনত মৃত্যু শিশু যুৱকৰ। নলবাৰী, হোজাই, দৰঙৰ দেওমৰ নৈত বানত মৃত্যু 1জনকৈ। লংকাতো পানীৰে উপচা পুখুৰীত মৃত্যু 2 শিশুৰ। ইয়াৰ মাজতে ভূটান পাহাৰৰ পৰা নামি অহা প্ৰতিখন উপনৈ পানী বৃদ্ধি পাইছে।
আজি তৃতীয় দিনের বাবেও অপরিবর্তিত হয়ে আছে দরঙ্গর বান পরিস্থিতি। মই এই মুহূর্তে উপস্থিত আছো দরঙ্গর হাকতোলাত 15 নং রাষ্ট্রীয় ঘাইপথত। আতঙ্কিত দরং, উদালগুড়ি, তামুলপুর, বাক্সাবাসী। ব্যুরো রিপোর্ট, প্রাগ নিউজ।